নমস্কাৰ, এই মুহূৰ্তলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি। প্ৰথমটো খবৰ, আঠ ঘণ্টীয়া বিতৰ্কৰ অন্তত নিশা ৰাজ্যসভাত গৃহীত হ'ল সংবিধান 124 নং সংশোধনী বিধেয়ক 2019। ৰাষ্ট্ৰপতিৰ অনুমোদন হ'লে আইনত পৰিণত হ'ব উচ্চ বৰ্গৰ সংৰক্ষিত বিধেয়কখন। উচ্চ বৰ্গৰ অৰ্থনৈতিকভাৱে পিছপৰা লোকৰ 10% চাকৰি আৰু শিক্ষাত সংৰক্ষণ দিব এই বিধেয়কে। আৰ জে ডি আৰু এ আই ডি এম কেৰ বাহিৰে সকলোবোৰ প্ৰধান ৰাজনৈতিক দলে অৰ্থনৈতিকভাৱে দুৰ্বল উচ্চ জাতিৰ সংৰক্ষণ বিধেয়কৰ সপক্ষে সমৰ্থন প্ৰকাশ কৰাৰ পিছত গৃহীত হ'ল বিধেয়কখন। শিক্ষা আৰু নিয়োগৰ ক্ষেত্ৰত উচ্চ জাতিৰ অৰ্থনৈতিকভাৱে দুৰ্বল লোকৰ বাবে 10% সংৰক্ষণৰ হকে প্ৰস্তাৱ ৰখা হৈছিল বিধেয়কখনত। লোকসভাত মঙলবাৰে গৃহীত হৈছিল বিধেয়কখন। লোকসভাৰ 323 জন সদস্য বিধেয়কৰ সপক্ষে ভোট দিয়াৰ বিপৰীতে ইয়াৰ বিৰোধিতা কৰিছিল মাত্ৰ 3 জন সাংসদে। কিন্তু বুধবাৰে ৰাজ্যসভাত বিধেয়কখনৰ সপক্ষত 185টা ভোট পৰাৰ বিপৰীতে বিপক্ষে পৰে 8টা। বক্তাওয়ে কাফি কুছ বাতে কি হ্যাঁ, আপনে বিচার রাখে হ্যাঁ। লোকসভা মে ইয়েস্টারডে জবস ইটস এ বেসিক্যালি দেখে ভোট কো দেতে হো ভোট পাতো আই মুভ দ্য মোশন হাউ ক্যান। আৰু অৱশেষত শুদ্ধ প্ৰমাণিত নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি। বিৰোধীয়ে বুজাবুজি কৰি বুধবাৰে ৰাজ্যসভাত আলোচনা নকৰিলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ ৰাজ্যসভাত চলিছিল কংগ্ৰেছ বিজেপিৰ কুটিল ৰাজনীতি। বহু বিতৰ্কিত বিধেয়কখনক লৈ কংগ্ৰেছ আৰু বিজেপিৰ মাজত গোপন বুজাবুজি হৈছিল। কংগ্ৰেছৰ দাবীত সঁহাৰি জনাই অৱশেষত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে উত্থাপন নকৰিলে বিধেয়কখন। বুধবাৰে সন্ধিয়া নিউজ 18ত সম্প্ৰচাৰ হৈছিল কংগ্ৰেছ বিজেপিৰ গোপন বুজাবুজিৰ বাতৰি। ৰাজ্যসভাত উচ্চ বৰ্গৰ সংৰক্ষণ বিধেয়কত কংগ্ৰেছৰ সমৰ্থন বিচাৰিছিল বিজেপিয়ে। উচ্চ বৰ্গৰ সংৰক্ষণ বিধেয়কত বিৰোধীৰ সমৰ্থন আদায়ৰ বিনিময়ত স্থগিত ৰখা হ'ল নাগৰিকত্ব বিধেয়কৰ আলোচনা। অৱশেষত শুদ্ধ প্ৰমাণিত হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি। 5 বজাত সম্প্ৰচাৰ হৈছিল এই বাতৰি, আৰু যি ৰাজনীতি নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ সেই ৰাজনীতিৰ সন্দৰ্ভত আমি জনাই গৈছিলোঁ। বিৰোধীৰে বুজাবুজি কৰি বুধবাৰে ৰাজ্যসভাত আলোচনা নকৰিলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ ৰাজ্যসভাত চলিছিল কংগ্ৰেছ বিজেপিৰ কুটিল ৰাজনীতি। আৰু অৱশেষত এয়া সত্য প্ৰমাণিত হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি। ৰাজ্যসভাত বুধবাৰে গৃহীত নহ'ল নাগৰিকত্ব সংশোধনী বিধেয়ক। কংগ্ৰেছ তথা বিৰোধী পক্ষৰ তীব্ৰ প্ৰতিবাদৰ বাবে শাসকীয় পক্ষই সংসদত বিলখন উত্থাপন কৰাত ব্যৰ্থ হ'ল। এই দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। 31 জানুৱাৰীৰ পৰা হ'বলগীয়া বাজেট অধিৱেশনতো বিধেয়কখন গৃহীত হ'বলৈ নিদিয়ে বুলি মন্তব্য ৰিপুণ বৰাৰ। ৰাজ্যসভাত বুধবাৰে গৃহীত নহ'ল নাগৰিকত্ব সংশোধনী বিধেয়ক। কংগ্ৰেছ তথা বিৰোধী পক্ষৰ তীব্ৰ প্ৰতিবাদৰ বাবে শাসকীয় পক্ষই সংসদত বিলখন উত্থাপন কৰাত ব্যৰ্থ হ'ল, আৰু এই দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। নহয়, আপুনি চাওক, আমি আৰম্ভণিৰ পৰাই কৈ আছোঁ যে যিকোনো মূল্যৰ বিনিময়ত আমি কংগ্ৰেছে এই বিলখন কেতিয়াও আমি আজি উত্থাপন হ'বলৈ নিদিওঁ। আৰু যোৱাকালি ৰাতি আমাৰ কংগ্ৰেছ হাইকমাণ্ডৰ লগত আমাৰ ৰাহুল গান্ধী ডাঙৰীয়াৰ নিৰ্দেশত ৰাতি প্ৰায় 12 বজালৈকে আমাৰ বৈঠক বহিছে, আৰু ছিৰিজ অফ বৈঠক বহিছে বিৰোধী দলৰ। আজি কংগ্ৰেছ সাংসদসকলক আমি ধন্যবাদ জনাম, আৰু আমাৰ কংগ্ৰেছ দলৰ সহযোগী বিৰোধীসকলক ধন্যবাদ জনাম, আৰু আমাৰ কংগ্ৰেছ হাইকমাণ্ডক আমি ধন্যবাদ জনাম যে তেখেতসকলৰ বলিষ্ঠ পদক্ষেপৰ বাবে আৰু আজি আমি কংগ্ৰেছ সাংসদসকলে আজি সদনত আমি যিধৰণে আজি আৰম্ভণিৰ পৰা আমি প্ৰতিবাদ কৰিছোঁ, আৰম্ভণিৰ পৰা কৰা প্ৰতিবাদত আৰু এই প্ৰতিবাদৰ কল্পে এতিয়ালৈকে দেখা গৈছে এই বিলখন অহাৰ সম্ভাৱনা সম্পূৰ্ণৰূপে ক্ষীণ হৈ পৰিছে। অহা সংসদৰ অধিৱেশনত ই হয়তো আহিব, আহিলে তেতিয়া আমি আকৌ একেদৰেই ইয়াক আমি তীব্ৰ প্ৰতিবাদ কৰিম। আৰু বিজেপিৰে মিত্ৰতা ভংগ কৰি অৱশেষত পদত্যাগ কৰিলে অসম গণ পৰিষদৰ 3 মন্ত্ৰীয়ে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে পদত্যাগ কৰিলে অসম গণ পৰিষদৰ 3 মন্ত্ৰী, ক্ৰমে অতুল বৰা, কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰীয়ে। মুখ্যমন্ত্ৰী পদত্যাগ পত্ৰ দাখিল কৰি শ্বহীদ ন্যাসত আছু নেতৃত্বক সাক্ষাৎ কৰে অসম গণ পৰিষদৰ 3 পদত্যাগী মন্ত্ৰীয়ে। 3 পদত্যাগী মন্ত্ৰীৰ সৈতে শ্বহীদ ন্যাসত নিশা উপস্থিত হয় বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা, সত্যব্ৰত কলিতা আৰু অগপ নেত্ৰী ৰেণুপমা ৰাজখোৱা। পদত্যাগ কৰি ৰাইজৰ লগত থাকি বিধেয়কৰ বিৰোধিতা
বিৰোধিতা কৰি যাম বুলি মন্তব্য কৰে অতুল বৰাই। আনহাতে নাগৰিকত্ব সংশোধনী বিধেয়কে অসমৰ ক্ষতি কৰিব বুলিও মন্তব্য কৰে পদত্যাগী মন্ত্ৰীয়ে। উল্লেখযোগ্য যে কৃষি বিভাগৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰত আছিল অতুল বৰা, জলসম্পদ বিভাগৰ দায়িত্বত আছিল কেশৱ মহন্ত আৰু খাদ্য আৰু অসামৰিক যোগান বিভাগৰ মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল ফণীভূষণ চৌধুৰী। সন্ধিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ দাখিল কৰাৰ পিছতে অৱসান ঘটিল। বিগত কিছুদিন ধৰি অগপ বিজেপিৰ মিত্ৰতা থকা নথকা সন্দৰ্ভত যি ব্যাপক ৰাজনৈতিক চৰ্চা চলি আহিছিল সেই চৰ্চাৰ কালিৰ দিনটোত অন্ত পৰিল। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত পদত্যাগ পত্ৰ দাখিল কৰিছোঁ। অসমৰ জনসাধাৰণক আমি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ। আমি আন্তৰিকতাৰে যোৱা দিনবিলাকত আমাৰ কাৰ্যকালত ৰাইজৰ সেৱাত আমি ব্ৰতী হৈছিলোঁ আৰু আপোনালোকে জানে যে অসম গণ পৰিষদ দল, ৰাইজৰ দল, 855 শ্বহীদৰ কেঁচাতেজৰ বিনিময়ত গঠন হোৱা এটা ৰাজনৈতিক দল। আমি যেতিয়াই গম পালোঁ যে চৰকাৰৰ এনে হঠকাৰী সিদ্ধান্তই অসমৰ স্বাৰ্থ বিঘ্নিত কৰিব আৰু তেতিয়াই আমি সিদ্ধান্ত লৈছিলোঁ যদি এনেকুৱা হয় তেতিয়াহ'লে আমি পদত্যাগ কৰিম আৰু আজি আমি পদত্যাগ পত্ৰ দাখিল কৰিলোঁ। আপোনালোকে দেখিছে যে সমগ্ৰ অসমতে প্ৰতিবাদ হৈছে কেন্দ্ৰীয় চৰকাৰৰ এনে হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে, প্ৰতিবাদ হৈছে চৌপাশে, প্ৰতিবাদ হৈছে। আমি ৰাইজৰ লগত চামিল হ'ম। অসমৰ জনসাধাৰণৰ জনমতৰ প্ৰতি শ্ৰদ্ধা জনাই আজি আমাৰ মন্ত্ৰিত্ব ত্যাগৰ পত্ৰ মাননীয় মুখ্যমন্ত্ৰীৰ হাতত আমি দিলোঁ। শেষ মুহূৰ্তলৈকে আমি যুঁজি যাম বুলি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ। আমি প্ৰাক মুহূৰ্তলৈকে যুঁজি গৈ যিহেতু কেন্দ্ৰীয় চৰকাৰৰ ইয়াত যি মানে নাচুৰ বান্ধা এক সিদ্ধান্ত আমি দেখা পালোঁ আৰু তেওঁলোকে কোনো কথাতে ইয়াক মানি নল'লে আৰু তাৰ কাৰণেই আমি আজি পদত্যাগ পত্ৰ দিছোঁ আৰু অসমৰ জনসাধাৰণৰ ওচৰত আমি কৃতজ্ঞ আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসম গণ পৰিষদ দলৰ এই দীঘলীয়া যুঁজখনত ৰাইজৰ যিখিনি সঁহাৰি আৰু ভাৰতবৰ্ষৰ বিভিন্ন ৰাজনৈতিক দলৰ যি সঁহাৰি সকলোকে আমি। আৰু আপোনালোকে পদত্যাগ কৰিছে আমি ভাল পাইছোঁ, আপোনালোকে চৰকাৰত থাকি প্ৰতিবাদ কৰিছিল কিন্তু দিল্লীয়ে নামানিলে, এয়া ভাল পদক্ষেপ, এতিয়া আমি দিল্লী আৰু দিছপুৰক বাধ্য কৰাব লাগিব, খিলঞ্জীয়াৰ সুৰক্ষা সুৰক্ষিত কৰাৰ দায়িত্ব আমাৰ, শ্বহীদ ন্যাসত অসম গণ পৰিষদৰ 3 পদত্যাগী মন্ত্ৰীক সাক্ষাতৰ পিছত এই মন্তব্য কৰে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। এই বিলখনৰ প্ৰতিবাদত আৰু অসম চুক্তি উলংঘা কৰাৰ কামৰ প্ৰতিবাদত তেখেতসকলে যি মিত্ৰতা ভংগ কৰিছে ভাল কাম কৰিছে আৰু কেবিনেট মন্ত্ৰীৰ মন্ত্ৰিত্ব ত্যাগ কৰাটোও ভাল কাম কৰিছে আৰু বিশেষকৈ অসম আন্দোলনৰ মূল সত্তাটোক ৰাজপথৰ পৰা চৰকাৰ বিধানসভাৰ সংসদলৈ কঢ়িয়াই নিবৰ কাৰণে অসম গণ পৰিষদ দলটো গঠন হৈছিল। দুবাৰকৈ তেখেতসকলক অসমৰ ৰাইজে ক্ষমতা দিছিল। মূল কথাটোৱে আছিল অসম আন্দোলনটোৰ চৰকাৰ বিধানসভা সংসদত কঢ়িয়াই নিব লাগে আৰু এইটো আন্দোলনৰ এটা অংশ হিচাপে তেওঁলোকক গণ্য কৰিবলৈ ৰাইজে দায়িত্ব দিছিল কিন্তু সেই দুয়োটা কাৰ্যকালত তেখেতসকলে সেই দায়িত্ব পালন নকৰিলে আৰু অসমৰ ৰাইজক প্ৰতাৰণা কৰিলে, বিশ্বাসঘাতকতা কৰিলে। সেই কথা আজি তেখেতসকলক আমি সোঁৱৰাই দিছোঁ আৰু এতিয়া যাতে তেখেতসকলে মন্ত্ৰিত্ব ত্যাগ কৰিছে অসম চুক্তি উলংঘা কৰাৰ কাৰণে, নাগৰিকত্ব আইন জাপি দিয়াৰ কাৰণেই, আৰু এই ধাৰাটো যাতে তেখেতসকলে শক্তিশালীভাৱে আগুৱাই নিয়ে তাৰ বাবে তেখেতসকলক আহ্বান জনাইছোঁ আৰু তেখেতসকলক কৈছোঁ যে অতীতৰ কথা ৰোমন্থন কৰি বৰ্তমানৰ বুকুত ভৰি থৈ অতি সতৰ্কতাৰে ভৱিষ্যতৰ দিশেৰে আগবাঢ়ি যাব লাগিব আৰু শিৰ উচ্চ কৰি আগবাঢ়ি যোৱাটো উচিত হ'ব।